সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল জুয়ে পুৰা খুন হৈ জিলিকিল জামুগুৰি হাতৰ পাচিগাঁৱৰ টানিছ চেত্ৰী উৰুখা পজাৰ পৰাই বুটলিছে সফলতাৰ বাট প্ৰথমতে দেখুৱাইছে এটা উৰুখা পজা ক্ৰমাত জহি হৈ যোৱা এই বাসগৃহতে আৰ্থিক অনাটনৰ মাজতে পঢ়াশুনা অব্যাহত ৰাখিছিল এগৰাকী টানিছ চেত্ৰীয়ে টানিছৰ পঢ়িবলৈ নাছিল এখন টেবুল যাৰ বাবে বিছনাত বহি এনেদৰে পঢ়াশুনা কৰিছিল টানিছ চেত্ৰী টানিছৰ পিতৃৰ আছিল এখন সৰু তামোল পানৰ দোকান জেনেতেনে দুবেলা দুমুঠি জোগাৰ কৰা পিতৃ টানিছক পঢ়াশুনাৰ বাবে দিব পৰা নাছিল পৰ্যাপ্ত সুবিধা ইমান অসুবিধাৰ পাছত কিন্তু নিজৰ লক্ষ্যতে স্থিৰ আছিল টানিছ চেত্ৰী অশেষ কষ্টৰ মাজেৰে নিজৰ পঢ়াশুনা অব্যাহত ৰাখিছিল টানিছে জামুগুৰি একাডেমীৰ ছাত্ৰ টানিছে লাভ কৰিলে কষ্টৰ ফল টেবুলৰ অভাৱত বিছনাতে পঢ়া ডিষ্টিংচন সহ উত্তীৰ্ণ হ'ল টানিছ চেত্ৰী ৮৭% নম্বৰ লাভ কৰিলে মেধাৱী টানিছ চেত্ৰীয়ে ভৱিষ্যতে এগৰাকী সুচিকিৎসক হোৱাৰ সপোন বুকুত পুহি ৰাখিছে এগৰাকী টানিছে আৰ্থিক অনাটনৰ মাজতে সুন্দৰ ফলাফল কৰি দেখুৱা টানিছৰ মতে সমস্যা যিমানেই নাহক ভালদৰে পঢ়াশুনা কৰিলে ভাল ফলাফল লাভ কৰাটো তেনি সম্ভৱ মোৰ ডিষ্টিংচন হয় 86.83% আছিলে মা দেউতা বহুত কষ্ট কৰি মোক পঢ়াইছে মই এতিয়া ডিষ্টিংচন পাছ কৰিলোঁ তাৰ কাৰণে মই সুখীও কিন্তু আৰু অকণ কষ্ট কৰাহেঁতেন মই আৰু ভালিজাৰ কৰিব পাৰিলোহেঁতেন তাতে মই আৰু ভৱিষ্যতে আৰু ভালিজাৰ কৰিব পাৰোঁ তাকে মই আশা কৰিছোঁ ভৱিষ্যতলৈ কি হোৱা মন কৰা মোৰ চিকিৎসাৰ হোৱাৰ মন দেউতাই কি কৰে দেউতাই বেপাৰ কৰে কি হয় বেপাৰ শাক পাচলি ব্যৱসায় কৰে মই কওঁ তেওঁলোকে যিমান কষ্ট হ'লেও নিজৰ কষ্টৰে পঢ়িলে ভালিজাৰ কৰিব পাৰিব সেইটোকে কওঁ পুত্ৰৰ এই সফলতাত আজি সুখী পিতৃ মাতৃ টানিছৰ ফলাফলক লৈ আজি গৌৰৱান্বিত বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে অঞ্চলবাসীও টানিছ চেত্ৰী জামুগুৰি একাডেমী মই প্ৰধান শিক্ষক মোৰ বিদ্যালয়ৰ পৰা ৮৭% নম্বৰ লৈ ডিষ্টিংচন সহ উত্তীৰ্ণ হৈছে ৫টা বিষয়ত ৩টা নম্বৰ আমি অপানন্দিত এগৰাকী শিক্ষকৰ কাৰণে ছাত্ৰৰ সাফল্য আটাইতকৈ ডাঙৰ জীৱনৰ আনন্দ গতিকে সি সৰুৰ পৰাই ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট আছিলে দুই এটা বিষয়ত অলপ ভবাতকৈ নম্বৰ কম পাইছে কিন্তু আমি আশা ৰাখিছোঁ অনাগত জীৱনত সি নিজকে সমাজৰ এজন ভাল ব্যক্তি হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব সততাৰ নিষ্ঠাৰে আৰু লগতে তাৰ যি উত্তৰ পুৰুষ আছে উত্তৰ সুৰি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে এটা নতুন পথ বা বাট দেখুৱাই যাব যে মানুহে যিকোনো পৰিস্থিতি মাজত থাকি নিজৰ জীৱনটো আগুৱাই নিব কেনেকৈ পাৰি সি এটা ভাল উদাহৰণ আমাৰ সমাজখনৰ কাৰণে যথেষ্ট কষ্টৰে পৰিছে আমাৰ ফালৰ পৰা আমি পাৰ্যবনে সহায় সাৰথি আগবঢ়াইছোঁ ইমান টিউশনৰ তেওঁৰ ব্যৱস্থা নাছিলে শিক্ষকৰ ছাত্ৰ মানে বিদ্যালয়ৰ শিক্ষকসকলে যথেষ্ট পৰিমাণে সহায় সাৰথি কৰিছে জামুগুৰি হাতৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট NB News NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।